মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই আজি এইটো ভিডিঅ'ত আলোচনা কৰিম প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ চেণ্টেন্সবিলাক আমি কেনেকৈ পেছিভ ভইচ কৰিব পাৰি। মই ইতিমধ্যে প্ৰেজেণ্ট ইনডেফিনিট টেন্স, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, ইম্পেৰেটিভ চেণ্টেন্স আদি ভইচ কেনেদৰে এক্টিভৰ পৰা পেছিভ কৰিব পাৰি সেইবিলাক আলোচনা কৰি আহিছোঁ। আৰু যিবিলাক ভিডিঅ'ৰ লিংক এইটো ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যন দিয়া আছে, লগতে ইণ্ট্ৰগেটিভ চেণ্টেন্স কেনেকৈ ভইচ চেঞ্জ কৰিব পাৰি সেইটোও লিংক দিয়া আছে। আমি আজি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ চেণ্টেন্সবিলাক ভইচ এক্টিভৰ পৰা পেছিভ কৰিম। আমি জানো যে যিটো এক্টিভ ফৰ্ম সেই ফৰ্মটোৱেই হয় সেই টেন্সৰ ফৰ্ম, অৰ্থাৎ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ফৰ্মটো হ'ল ছাবজেক্ট প্লাছ হেভ অৰ হেজ, নাইবা হেভ অৰ হেজ প্লাছ ভি থ্ৰী প্লাছ অবজেক্ট, তাৰপিছত আৰু অবজেক্ট থাকিব পাৰে বা এক্সেঞ্জ আৰু বহুতখিনি বহুত দীঘলীয়া চেণ্টেন্স হ'ব পাৰে। আমি সেইটো চাই ভয় খাব লগা একো নাই। বহুতো সময়ত আমাৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ ষ্টুডেণ্টবিলাকে দীঘলীয়া চেণ্টেন্স দেখি প্ৰথমতে ভয় খাই লয়, কিন্তু আমি ভয় খাব লগা একো নাই। আমি এইকাৰণে ভয় খাব লগা নাই, এক্সটেনশ্যন যিমানেই চেণ্টেন্স যিমানেই দীঘল নহওক কিয় সেইটোলৈ আমাৰ প্ৰশ্ন নাই। আমাৰ প্ৰশ্ন হ'ল ছাবজেক্ট হেভ হেজ, ছাবজেক্ট অক্সিলাৰী আৰু ভাৰ্বৰ ভি থ্ৰী অবজেক্টলৈকে আমি এইখিনি বাছি উলিয়াব লাগিব। তাৰপিছত যিখিনি থাকিব, যেনেকুৱা থাকিব আমি তেনেকুৱাই বহুৱাই দিম। গতিকে তাত সেইটোলৈ আমি ইমান মূৰ ঘমাবলগীয়া একো নাই। মই আগৰ ভিডিঅ'ত এই বিষয়ে কৈছিলোঁ। ইয়াতে কথা হ'ল ছাবজেক্টৰ লগত হেভ আৰু হেজ, কোনটো ছাবজেক্টৰ লগত হেভ আৰু কোনটো ছাবজেক্টৰ লগত হেজ বহিব, সেইটো মই প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ টেন্স আলোচনাৰ সেইটো আলোচনা কৰি আহিছোঁ। যদি কোনোবাই সেইটো এই বিষয়ে কোনো খোকোজা থাকে তেতিয়াহ'লে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ লিংক এইটো ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত দিয়া আছে। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ভিডিঅ'টো দেখিলে সেইটো ক্লিয়াৰ হ'ব। আমি আহিছোঁ তেতিয়াহ'লে। মই এটা চেণ্টেন্স লিখিছোঁ, আই হেভ ফিনিছড মাই ষ্টাডি। মই মোৰ ষ্টাডি অথবা পঢ়া শুনা ফিনিছড, সমাপ্ত কৰিলোঁ। এই চেণ্টেন্সটোত ছাবজেক্ট আই, অক্সিলাৰী এ ভি, অক্সিলাৰী হ'ল হেভ, ফিনিছড হ'ল মেইন এম ভি মেইন ভাৰ, আৰু মাই ষ্টাডি হ'ল ইয়াত অবজেক্ট। আমি জানো যে অবজেক্ট আহি পেছি ভয়েছত অবজেক্ট আহি ছাবজেক্ট হয়, তেতিয়াহ'লে মাই ষ্টাডি আহি কি হ'ব, ছাবজেক্ট হ'ব, মাই ষ্টাডি, মাই ষ্টাডি। যিহেতু মাই ষ্টাডি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, আমি ইতিমধ্যে আগত আলোচনা কৰি আহিছোঁ আগৰ ভিডিঅ'বিলাকত, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, তাৰ কাৰণে কি হ'ব, হেজ, মাই ষ্টাডি হেজ, তাৰপিছত আমি লগাব লাগিব বিন, তাৰপিছত বিনৰ পিছত লাগিব আমাৰ মেইন ভাৰ্বটোৰ ভি থ্ৰী, যিটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত ভি থ্ৰীয়েই দিয়া থাকিব, আমি এইটো আৰু বিচাৰি যাব নালাগে, ফিনিছড। আৰু ভি থ্ৰীৰ পিছত বাই প্ৰিপজিশ্যন বহিব, আমি এইটো জানোৱেই, ফিনিছড বাই, তাৰপিছত আই আছে মি। আমি এইটো পেছিভ ভইচ কৰিলোঁ, এইটো কি হ'ল, পেছিভ হ'ল, এইটো এক্টিভ আছিল, এইটো পেছিভ হ'ল, মাই ষ্টাডি হেজ বিন ফিনিছড বাই মি। ইয়াত আমি কি পালোঁ, নতুন বস্তুৰ ভিতৰত বিন পাইছোঁ, বাই পাইছোঁ, এইখিনিয়ে। আৰু এই হিচাপে আমি যদি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ পেছিভ ফৰ্মটো লিখোঁ তেতিয়া হ'ব, এই ছাবজেক্টটো যিহেতু অবজেক্টটো আহি যিহেতু আমাৰ ছাবজেক্ট হ'ব, গতিকে মই ছাবজেক্টে লিখিছোঁ, এইটো পেছিভ ফৰ্মটো হ'ল ছাবজেক্ট। এই ছাবজেক্ট অনুযায়ী ছাবজেক্ট যদি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় তেতিয়াহ'লে সেই ছাবজেক্টৰ লগত হেজ হ'ব, আৰু যদি ছাবজেক্টটো ফাৰ্ষ্ট পাৰ্চন নাইবা ছেকেণ্ড পাৰ্চন নাইবা থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ হয় তেতিয়াহ'লে সেই ছাবজেক্টৰ লগত হেভ বিন হ'ব, পিছত দেখুৱাইছোঁ মই, তাৰ হেভৰ পিছত হেভ অথবা হেজৰ পিছত বিন, তাৰপিছত ভি থ্ৰী, তাৰপিছত বাই প্ৰিপজিশ্যন, তাৰপিছত এই ছাবজেক্টটো আহি অবজেক্ট হৈছে, এই সেই হিচাপে অবজেক্ট লিখা হৈছে, তাৰপিছত
ডট ডট দিয়া হৈছে, অর্থাৎ তারপিছ আৰু এক্সটেণ্ড বহুত দীঘলীয়া সেন্টেন্স হ'ব পাৰে, আমি যি যেনেকে থাকিব আমি তেনেকুৱাই লিখি দিম। সেইটো যদিহে আমি তাতে সাবজেক্ট অবজেক্টৰ প্ৰশ্ন নাথাকে তেতিয়াহ'লে আমি যেনেকুৱা থাকিব তেনেকুৱাই লিখি দিম। এই ছেকেণ্ড চেণ্টেন্সটো আমি লিখিব পাৰোঁ, হি হেজ ৱাশ্ড হিজ ক্লোথছ। গতিকে হিজ ক্লোথছ ইয়াত অবজেক্ট হ'ল হিজ ক্লোথছ, এইখিনি অবজেক্ট। এইখিনি অবজেক্ট হ'লে ইয়াত আহি কি হ'ব, সাবজেক্ট হিজ ক্লোথছ, হিজ ক্লোথছ তেওঁৰ কাপোৰবোৰ প্লুৰাল নাম্বাৰ, যিহেতু তেওঁৰ কাপোৰবোৰ প্লুৰাল নাম্বাৰ গতিকে ইয়াৰ লগত হ'ব হেভ, হিজ ক্লোথছ হেভ বিন। ৱাশ্ড আমাৰ ভাৰ্ব ভি থ্ৰী পাষ্ট পাৰ্টিচিপল দিয়াই আছে, হিজ ক্লোথছ হেভ বিন ৱাশ্ড, তাৰপিছত আমাৰ বাই লাগিব আৰু বাইৰ পিছত কি আছে, হি আছে, হি আছে যদি কি হ'ব হিম, হি থাকিলে হিম হয়, গতিকে হি হেজ ৱাশ্ড হিজ ক্লোথছ, ইয়াৰ পেছিভ ভইচটো হ'ল হিজ ক্লোথছ হেভ বিন ৱাশ্ড বাই হিম। তাৰপিছত আহিছোঁ থাৰ্ড চেণ্টেন্সটোলৈ, দে হেভ জাষ্ট চেণ্ট হিম টু মাৰ্কেট। এক নম্বৰ অবজেক্টটো হিম, আমি ছাবজেক্ট বনালে কি হ'ব হি, আমি বনাইছোঁ হি, যিহেতু হি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, যাৰ কাৰণে ইয়াৰ লগত অক্সিলিয়াৰী হ'ব হেজ, হি হেজ, তাৰপিছত আমাৰ বিন লাগিব, হি হেজ বিন, হি হেজ বিন জাষ্ট য'ত আছে আমি তাতেই ৰাখিব পাৰোঁ, হি হেজ বিন জাষ্ট চেণ্ট, চেণ্টৰ ভিতৰি চেণ্টেই হয়, হি হেজ বিন জাষ্ট চেণ্ট, আমি ইয়াতে বাই বহাবলোঁ বাই ডেম টু মাৰ্কেট, য'ত আছে আমি তাতেই বহুৱাই দিলোঁ, য'ত আছে আমি তাতেই বহুৱাই দিছোঁ। গতিকে দে হেভ জাষ্ট চেণ্ট হিম টু মাৰ্কেট, এই চেণ্টেন্সটো পেছিভ ভইচ হ'ল, দে হি হেজ বিন জাষ্ট চেণ্ট, তেওঁক এইমাত্ৰ পঠিওৱা হৈছে, বাই ডেম সিহঁতৰ দ্বাৰা টু মাৰ্কেট বজাৰলৈ। এয়া পজিটিভ চেণ্টেন্স মই কেনেকৈ এটা এক্টিভ ভইচৰ পৰা কেনেকৈ পেছিভ ভইচ কৰিব পাৰি তাকেই দেখুৱাইছোঁ। আশা কৰোঁ এইখিনি ভিত্তিত যদি এইখিনি আমি এই ফৰ্ম দুটা যদি আমাৰ মনত থাকে, এক্টিভ ফৰ্ম আৰু পেছিভ ফৰ্ম, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ এক্টিভ ফৰ্ম আৰু পেছিভ ফৰ্ম যদি আমাৰ মনত থাকে, তেতিয়াহ'লে আশা কৰোঁ আমি যদি ছাবজেক্ট আৰু ভাৰ্ব অবজেক্ট চেণ্টেন্সটো ধৰিব পাৰোঁ, অক্সিলিয়াৰী যদি ধৰিব পাৰোঁ চেণ্টেন্স এটাৰ, তেতিয়াহ'লে এক্টিভৰ পৰা পেছিভ কেনেকৈ কৰিব লাগিব সেই বিষয়ে আশা কৰোঁ আমাৰ একো অসুবিধা নাথাকিব। নেগেটিভ চেণ্টেন্স আমি কেনেকৈ এক্টিভৰ পৰা পেছিভ কৰিম প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত এক্টিভ যিটো ফৰ্ম নেগেটিভ চেণ্টেন্সৰ সেইটো হ'ল ছাবজেক্ট প্লাছ হেভ অথবা হেজ, তাৰপিছত নট ভি থ্ৰী, তাৰপিছত অবজেক্ট, তাৰপিছত ডট ডট দি ৰাখিছোঁ মানে দীঘলীয়া চেণ্টেন্স এটা হ'ব পাৰে। কেনেকৈ হ'ব পাৰে মই ইয়াত অলপ এটা চেণ্টেন্স দি বুজাই দিছোঁ, যিটো আমি ভয় কিয় খাবলগীয়া আমি নহয় সেইটো মই ইয়াত অলপ দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। আৰু এইটোৰ পেছিভ ফৰ্মটো হ'ব ছাবজেক্ট হেভ হেজ, তাৰপিছতহে আমি নট বহুৱাব লাগিব, তাৰপিছত বিন, তাৰপিছত ভি থ্ৰী বাই অবজেক্ট, আৰু তাৰপিছত এক্সটেনশ্যন যদি চেণ্টেন্স থাকে আৰু দীঘলীয়া চেণ্টেন্স থাকে আমি সেইখিনি লিখিম। সেই হিচাপে যদি আমি ৰাম হেজ নট কল্ড হাৰ ছিষ্টাৰ ফৰ এ পিচ অফ ৱাৰ্ক ইন দ্য ফিল্ড ইন দ্য ইভিনিং, এটা দীঘলীয়া চেণ্টেন্স, কিন্তু দীঘলীয়া চেণ্টেন্সটো দীঘলীয়া হওক একো কথা নাই, কিন্তু আমি ধৰিব লগা কোনখিনি, ৰাম হেজ নট কল্ড হাৰ ছিষ্টাৰ, এইখিনিলৈকে আমাৰ চেণ্টেন্স এটা হৈ গৈছে। তাৰপিছত বাকী যিখিনি আছে এইখিনিক এক্সটেনশ্যন আদাৰ ৱাৰ্ডছ অবজেক্ট ওৱান টু থ্ৰী, যি যিজনে যিটো বুজি পায় সেইটো ক'ব পাৰে, সেইটোলৈ কোনো প্ৰব্লেম আমাৰ নহয়। তেতিয়াহ'লে আমি হাৰ ছিষ্টাৰ আমি এইখিনি ছাবজেক্ট বনাই লওঁ, হাৰ ছিষ্টাৰ যিহেতু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, যাৰ কাৰণে কি হ'ব হেজ, হাৰ ছিষ্টাৰ হেজ, তাৰপিছত নট, তাৰপিছত বিন, হাৰ ছিষ্টাৰ হেজ নট বিন, তাৰপিছত কি আহিছে ভি থ্ৰী, ইয়াত ভি কি আছে, ভি থ্ৰী, ভি আছে কল, তেতিয়াহ'লে কল ভি থ্ৰী দিয়াই আছে, হি হেজ নট, হাৰ ছিষ্টাৰ হেজ নট বিন কল্ড,
তার পিছতে আমার বাই লাগিব, আমার জানা আছে বাই, বাইর পিছত কি যেটু সাবজেক্ট যেটু গই পেলাই অবজেক্ট হব আমি সেইটু লিখিম, এটু কি আছিল রাম, রাম থাকিলে কি হব রামে হব, রামে হল। তারপিছত যেখিনি সেন্টেন্স আছে যেখানে যেনেকুয়া আছে তেনেকুয়া পিছত লিখি দিয়া, ফর এ পিচ অফ ওয়ার্ক ইন দ্য ফিল্ড, ইন দ্য ফিল্ড ইন দ্য ইভিনিং, ইন দ্য ইভিনিং যেনেকুয়া আছিল তেনেকুয়াই আমি লিখি দিলোঁ। গতিকে ভয় খাব লগা কিবা আছে নেকি ইয়াতে? একো ভয় খাব লগা নাই, সেন্টেন্স যিমানে দীঘলীয়া নহওক কিয়। আহিছোঁ তাৰপিছৰ চেণ্টেঞ্চটোলৈ, শ্বি হেজ নট চিন দ্য তাজমহল ইন হিজ ইন হাৰ লাইফ, তাইৰ জীৱনত তাজমহল দেখা নাই। তেতিয়াহ'লে ইন হাৰ লাইফ এইটো আমাৰ অবজেক্ট হ'ব, এই অবজেক্টটো আমাৰ আহি ছাবজেক্ট হ'ব নোৱাৰে, তেতিয়াহ'লে কি হ'ব দ্য তাজমহল। লিখিছোঁ দ্য তাজমহল, তাজমহল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যাৰ কাৰণে হেজ হ'ব, দ্য তাজমহল হেজ, তাৰপিছত নট আহিব, তাৰপিছত বিন, তাৰপিছত ভি থ্ৰী, চিন চিন দিয়াই আছে, হেজ নট বিন চিন বাই কোন শি, বাই হাৰ, শি আছে কি হ'ব হাৰ, তাৰপিছত যিখিনি আছে যেনেকুৱা আছে তেনেকৈ বহাই দিয়া, ইন হাৰ, ইন হাৰ লাইফ। গতিকে আমি এনেদৰে কোনো যদি নেগেটিভ চেণ্টেঞ্চ যদি আমাৰ একটিভৰ পৰা ফেচিভ কৰিব লাগে প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত, আমাৰ নেগেটিভ কৰিবলৈ গ'লে যেতিয়া আমি পেচিভ কৰিম তেতিয়া আমাক দুটা অক্সিলাৰী থাকিব, আমাৰ প্ৰথম অক্সিলাৰীটোৰ পিছত আমি নটটো বহুৱাব লাগিব, কথা এইখিনি আমাৰ মনত ৰাখিবলগীয়া। এইদৰেই আমি পজিটিভ চেণ্টেঞ্চ দেট ইজ এফাৰ্মেটিভ চেণ্টেঞ্চ আৰু নেগেটিভ চেণ্টেঞ্চবিলাক প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত যিবিলাক চেণ্টেঞ্চ সেইবিলাক আমি একটিভৰ পৰা পেচিভ এনেদৰে কৰিব পাৰি। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে যি ফৰ্ম মই দিছোঁ এই ফৰ্মৰ ওপৰত ভিত্তি কৰি বাকী যিকোনো চেণ্টেঞ্চ ছাবজেক্ট ভাৰ্ব অবজেক্ট যদি ধৰিব পাৰে তেতিয়াহ'লে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় সুন্দৰভাৱে প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চৰ চেণ্টেঞ্চবিলাক একটিভৰ পৰা পেচিভ কৰিব পাৰিব বুলি মই আশা কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চৰ একটিভৰ পৰা পেচিভ ভইচ কৰাৰ বিষয়ে আলোচনা এইখিনিয়ে। আমি ইয়াৰ পিছত পাষ্ট ইনডিফিনিট টেঞ্চত কেনেকৈ একটিভৰ পৰা পেচিভ কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। লগতে যদি ছাত্ৰ ছাত্ৰীসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো আজি ছাবস্ক্ৰাইব কৰিবা আৰু সফলৰ বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক তোমালোকৰ ওচৰলৈ সকলোৰে আগত গৈ পায়। ধন্যবাদ, জয় আই অসম।